এতিয়া হালধীয়া আচ্ছাদনেৰে সুন্দৰ পৰিবেশৰ মনোমোহা পৰিবেশৰ সৃষ্টি হৈছে মাজুলীৰ প্ৰতিটো চৰচাপৰিত মই বৰ্তমান উপস্থিত আছো মাজুলীৰ চেপেটা চাপৰিত আৰু এই চেপেটা চাপৰিত এটা কৃষক গোটে প্ৰায় 300 জুপা 300 বিঘা 300 বিঘা মাটিত কৰি আছে হৰিয়হৰ খেতি আৰু তাৰ সমান্তৰালকৈ 20 বিঘাৰো অধিক মাটিত তেওঁলোকে তিলৰ খেতি কৰিছিল মই সেই চেপেটা চাপৰিত উপস্থিত আছো আৰু ইয়াৰ নান্দনিক পৰিবেশটো দেখুৱাম এক সুন্দৰ নান্দনিক পৰিবেশে সমগ্ৰ মাজুলীৰ চৰচাপৰিসমূহ সৌন্দৰ্যময় হৈ পৰাৰ সমান্তৰালকৈ চেপেটা চাপৰিৰ এক সুন্দৰ পৰিবেশৰ মাজত মই বৰ্তমান উপস্থিত আছো সেই পৰিবেশটো মই ভিডিঅ' জাৰ্নেলিষ্টক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ আচলতে কি ধৰণে বৰ্তমান হালধীয়া আচ্ছাদনে ঢাকি ধৰিছে আচলতে মাজুলীৰ ধৰা এইদৰে ক'লেও আচলতে ভুল কোৱা নহ'ব মই সমগ্ৰ পৰিবেশ সমগ্ৰ নান্দনিক পৰিবেশটো ঈশান নিউজৰ দৰ্শকসকলক দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে হেঁপাহেৰে আজিৰ পৰা একমাহ বা দুই মাহৰ পূৰ্বে যিসমূহ সৰিয়হ সিঁচিছিল এতিয়া সৰিয়হসমূহ হালধীয়া হৈ ফুলিছে আৰু এই হালধীয়া ফুলসমূহতেই কৃষকসকলৰ হেঁপাহ জড়িত হৈ আছে কৃষকসকলৰ আশা জড়িত হৈ আছে কৃষকসকলৰ উপাৰ্জনৰ প্ৰধান যি লক্ষ্য সেই লক্ষ্য জড়িত হৈ আছে সুন্দৰ যি পৰিৱেশ সেই পৰিৱেশটো মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ বৰ্তমান সম্পূৰ্ণভাৱে সম্পূৰ্ণ প্ৰায় 300 বিঘা অঞ্চলে হালধীয়াময় হৈ পৰিছে তাৰ সমান্তৰালকৈ ইতিমধ্যে তেওঁলোকে তিলসমূহ উঠাইছে মই সেই পৰিৱেশো দেখুৱাইছোঁ যে এই কৃষকসকল প্ৰায় 26-25টা পৰিয়ালে একেলগ হৈ 300 বিঘা মাটিত প্ৰায় 300 বিঘা মাটিত চেপেটা চাপৰিত এইধৰণে যি হেঁপাহৰ সৰিয়হৰ খেতি কৰিছিল আৰু সেই সৰিয়হ ডৰালৈ আহি আজি আচলতে আনন্দমুখৰ পৰিৱেশৰ মাজত কৃষকসকলো মোৰ সৈতে উপস্থিত আছে মই সমগ্ৰ পৰিৱেশটো দেখুৱাম তাৰ পূৰ্বে আচলতে চাপৰিটোৰ যি নান্দনিক পৰিৱেশ সেই পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰি আছোঁ কৃষক আছে কোনে ক'ব যিজনে কয় ওচৰলৈ আহিলে ভাল হ'ব তেখেতৰ পৰা মন্তব্য ল'বলৈ আমি চেষ্টা কৰিম দাদা অকণমান এফালে আহিব কি ক'ব আচলতে এক সুন্দৰ আশা লৈ এইধৰণে আপোনালোকে যি বৃহৎ এটা এৰিয়াত সৰিয়হৰ খেতি কৰিছিল বৰ্তমান হালধীয়া হৈ ফুলিছে কিমান টকা উপাৰ্জনৰ লক্ষ্য আছে কিমান মাটিত সৰিয়হ কৰিছিল আৰু কিমান পৰিয়াল জড়িত হৈ আছে হয় নমস্কাৰ আমি আপোনালোক সকলোলৈকে জয় জয়তে স্বাগতম জনাইছোঁ আৰু নান্দনিক প্ৰকৃতিৰ লগত মনোমোহা দৃশ্য আপোনালোকে উপভোগ কৰিছে আৰু আমি ইয়াত আমি কৃষকসকলে এই খেতি কৰিবলৈ পাই পেলাই আমি যথেষ্ট সুখী আৰু আমি যোৱা বছৰতকৈ আমি এইবছৰ অধিক উৎপাদন পাম বুলি আশা কৰা হৈছিলে কিন্তু এই প্ৰকৃতিৰ অলপ বিসংগতিত অৰ্থাৎ বৰষুণ নোপোৱাৰ খাতিৰত আমাৰ এইবছৰ হয়তো অকণমান কমিব পাৰে তথাপি আমি আশাবাদী যে আমি 26 গৰাকী পৰিয়ালৰ কৃষকে আমি যোৱা বছৰ আমি 10 লাখ টকাৰ উপাৰ্জন পাইছিলোঁ যদিও আমি এইবাৰ অকণমান হয়তো কমিব পাৰে বুলি আশা প্ৰকাশ কৰা হৈছে আৰু হ'লেও আমি এতিয়া শেহতীয়া জাগলটিয়ে আমাক কিছু আশাৰ সঞ্চাৰ ঘটাইছে বুলি আপোনালোকক জনাবলৈ পাৰিছোঁ আচলতে এই সময়ছোৱাতে মাজুলীলৈ আগমন হয় দেশী বিদেশী পৰ্যটকৰ আৰু পৰ্যটকসকলেও এই মাজুলীৰ যি নান্দনিক পৰিৱেশ কৃষিময় যি পৰিৱেশ সেই পৰিৱেশটো দেখি আপ্লুত হৈ পৰে মহিলাসকল আছে মই তেওঁলোকৰ পৰা পোনে পোনে যিহেতু আজি বছৰৰ শেষৰ দুদিন কি ক'ব কি শুনাব আপোনালোকৰ যিহেতু সুন্দৰ ঐনিতম আছে আমি এতিয়া ঐনিতমৰ মাজলৈ যাব বিচাৰিম সকলোৱে একেলগে গাব পৰিৱেশটো আমি দেখুৱাবলৈ চেষ্টা কৰিলোঁ
যে এইদৰে প্ৰতিজন কৃষক কৃষিজীৱী যেতিয়া মাজুলীৰ প্ৰায় 90% লোকে কৃষিৰ লগত জড়িত কি কব দাদা যে সুন্দৰ পৰিবেশৰ মাজত আৰু বহু আহা লৈ আপোনালোকে এই খেতিত নামিছিল বৰ্তমান হালধীয়া হৈ ফুলিছে কি কব হয় আপোনালোকলৈ ধন্যবাদ দিছোঁ আমাৰ কৃষক সমাজলৈ অহাৰ কাৰণে যিহেতু আমাৰ মিৰি মিৰি পথাৰ পৰিচালনা সমিতি আজি 4 বছৰ ধৰি কণ্টিনিউচ ইয়াতে আমি খেতি কৰি আছোঁ আৰু আগৰ কেইবছৰ আমাৰ যথেষ্টখিনি উৎপাদন হৈছে আৰু আমাৰ পৰিয়াল পোহপাল দিয়াৰ ক্ষেত্ৰত যথেষ্টখিনি আমি সকাহ পাইছোঁ আৰু এইবাৰো আমাৰ যদিও বতৰ আগৰ নিচিনা হোৱা নাই যদিও ইমানখিনি বেয়া হোৱা নাই তথাপিতো এইবাৰো আমাৰ উৎপাদন 10 চুবগৈ সেইটো আশা আছে আৰু লগতে আমাৰ তিলো খেতি কৰা আছে 20 বিঘাৰ ওপৰত কমি আমি 10 কুইণ্টেলৰ ওপৰত সেইটো নিশ্চয় পাম আৰু মাটিমাহো কৰা হৈছিলে যদিও আমাৰ বাৰিষাত কিছু নষ্ট হৈ গ'ল গতিকে সেইখিনিৰ দ্বাৰা আমি এতিয়া অনুমান কৰিব পাৰিছোঁ যোৱা বছৰতকৈ আমাৰ টকাৰ মূল্যত আমাৰ বেছি হ'বগৈ যিহেতু আমাৰ যোৱা বছৰ তিল বা মাহ খেতি কৰা নাছিলে এইবছৰ তিল আৰু মাহ খেতি কৰা আছে গতিকে আমি যোৱা বছৰতকৈ আমাৰ তিলৰ যিহেতু চাহিদা আছে সম্পূৰ্ণ এতিয়া কুইণ্টেল 10কৈ চলি আছে গতিকে আমি যদি 10 কুইণ্টেল ওপৰত নিশ্চয় পাম গতিকে সেইটো আপোনালোকে তাৰ হিচাপটো নিশ্চয় গম পাইছে গতিকে সেইটো আমাৰ উৎপাদন হ'ব নিশ্চয় আচলতে আমি সেই পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিলোঁ যে এই ধৰণে প্ৰতিজন লোক ব্যস্ত হৈ আছে যে প্ৰত্যেকৰে এটাই সপোন আৰু কৈছে যে তেওঁলোকে 20 বিঘাৰো অধিক মাটিত তিলৰ খেতি কৰিছিল আৰু বৰ্তমান সময়ত তিলৰ প্ৰায় 1 কুইণ্টেলত 10,000 টকা মূল্য চলি আছে যদি সেইধৰণে হয় প্ৰায় 2-3 লাখ টকাৰো অধিক মূল্যৰ আচলতে তেওঁলোকে ধন উপাৰ্জন কৰিব কি ক'ব ইমন্ত ধন্যবাদ আমি ঈশান নিউজক আমাৰ তৰফৰ বহুত ধন্যবাদ জনাইছোঁ কথা হ'ল কি আমি প্ৰায় 19-20 বৰ্ষৰ পৰা ইয়াত এই খেতি কৰা আৰম্ভ কৰিছোঁ তেতিয়া আমাৰ প্ৰথম উদ্দেশ্যটো আছিলে যে আমাৰ এই অঞ্চলৰ পৰা আমাৰ গাঁওসমূহৰ পৰা যিসকল শিক্ষিত যুৱক বাহিৰত গৈ বাহিৰ ৰাজ্যত যেতিয়া লেবাৰ কৰিছিলে সেইসকলক আমি কেনেধৰণে সংগঠিত কৰি আমি নিজৰ জেগাতে নিজৰ ভূমিতে নিজৰ গাঁৱতে থাকি আমি এই বহিজগতত নগৈ তাৰ সমানে ইয়াত কেনেধৰণে আমি উৎপাদন কৰিব পাৰোঁ আৰু জীয়াই থকা ব্যক্তি একেলগ হৈ পেলাই সেই যুৱকসকলক আমি ইয়াত নিয়োজিত কৰা হৈছিলে আমি যোৱাবাৰো যথেষ্ট পাইছিলোঁ প্ৰায় 10 লাখমান টকাৰে আমি ইয়াৰ উপাৰ্জন হৈছিলে তাৰপৰা আমাৰ এই কৃষিজীৱী যিসকল আমাৰ পৰিয়াল সেই পৰিয়ালে ইয়াত যথেষ্টখিনি আৰ্থিকভাৱে আমি এটা শক্তি পাইছোঁ বুলি অনুভৱ কৰিছোঁ আৰু ঠিক তেনেধৰণে এইবছৰো আমি ইয়াত এই আশাৰে আমি ইয়াত কৃষিভূমিত আকৌ কৃষি কৰিছোঁ ইয়াত প্ৰায় আমি 25 বিঘামান তিল দিয়া হৈছিলে আৰু 30 বিঘা আমি মাটিমাহ সিঁচা হৈছিলে তাৰ ভিতৰত এতিয়া মাটিমাহ প্ৰায় গুটি নাইকিয়া হোৱা হ'ল তেনেধৰণে উপাৰ্জনটো আমি আশা কৰা নাই তৎসত্ত্বেও আমি তিলৰ পৰা যথেষ্টখিনি উপকাৰ হ'ব বুলি আমি আশা ৰাখিছোঁ আৰু ঠিক তাৰ লগতে যি সৰিয়হ খেতি সময়মতে বৰষুণ নোপোৱাত বা পানীৰ যোগানটো নোপোৱাত আমি কিছু আমাৰ ইয়াত সৰিয়হো অলপ উপাৰ্জনটো অলপ কমিব বুলি আমাৰ এটা সন্দেহ এটা হৈছে গতিকে আমি সেই কৃষিজীৱী যিসকল পৰিয়াল সেই পৰিয়ালটোৱে ইয়াৰ পৰা যথেষ্টখিনি আৰ্থিকভাৱে আমি সবল হ'ম বুলি যথেষ্ট আশাৰে আমি ইয়াত প্ৰত্যেক বছৰে খেতি কৰি আহিছোঁ আৰু এইমতে আমি স্বাৱলম্বী হ'ব পাৰিছোঁ বুলি নিজকে হয় আচলতে আমি সেই পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিলোঁ এইধৰণে মই যি চেপেটা চাপৰিৰ পৰিৱেশ দেখুৱাইছোঁ তেওঁলোকে আজিৰ দিনটোত বছৰৰ শেষৰটো দিনত কৃষি পথাৰ দৰালৈ আহিছে আৰু আনন্দ মনেৰে এসাঁজ খোৱাৰো তেওঁলোকে ব্যৱস্থা কৰিছে আৰু এইদৰে ঐনিতমৰ মাজত বৰ্তমান সময়ত চেপেটা চাপৰি জীপাল হৈ পৰিছে আৰু যিসমূহ সৰিয়হ আছে এক নান্দনিক পৰিৱেশৰ মাজত গোটেই পৃথিৱীখনে বৰ্তমান যেন হালধীয়া হৈ পৰিছে দেশী বিদেশী পৰ্যটকসকলৰ বাবে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰে এই সময়ছোৱা আৰু সেই পৰিৱেশটো আমি চেপেটা চাপৰিৰ পৰা ঈশান নিউজৰ প্ৰতিগৰাকী দৰ্শকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ